আমি দেখাই দিম কিমান দিব লাগিব। এইটো বহি এটা টেমাত ভৰি খুলি টেমাত ৰাখি দিব লাগিব। হা এই পানীটা এই বৈয়ামত ৰাখত দিব লাগিব। হা নতুন পানীটা দি এইটো এই অলপ 10-15 মিনিট এই নতুন পানীৰ ভিতৰত ডুবাই ৰাখিব লাগিব 10 মিনিটমান পলিথিনটা। তাৰপিছতে 10 মিনিট পাছতে এইটো খুলি এই পানী চুদ্ধা তাৰ ভিতৰত ঢালি দিব লাগিব। তাতে অক্সিজেনৰ এই মেচিনটা কিনি ল'ব লাগিব। হা এই মেচিনটা কিনি ল'ব লাগিব, পাইপটো ল'ব লাগিব। হা তাৰ লগত এই যে বুলবুলি উঠি আছে যে এই বলটো, এই বলটো পাছতে লৈ ল'ব লাগিব। নাই মোৰ বাইক পৰি আছেতো। লাগে না নাম্বারটা লোক নাম্বারটা আছে।